নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ ইউটিউব চেনেলটো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব যাতে তো চ' গাইছ, ইউটিউব থাম্বনেল কেনেকৈ বনাই আপোনালোকক এতিয়া মই বনাই দেখুৱাম। ইউটিউবৰ কাৰণে ইউটিউব থাম্বনেলটো হয় বিশেষকৈ বেছি প্ৰয়োজন। ইউটিউব থাম্বনেলটো যদি অলৰেডি আপোনালোকে ভালকৈ নবনায় তেতিয়াহ'লে ভিউৱাৰ পোৱাৰ কম আশা থাকে। সেয়ে আপোনালোকক থাম্বনেলটো বনাই দেখুৱাম। যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট কৰিব আৰু বন্ধুসকল বলক তেতিয়াহ'লে ভিডিঅ'টো তো বন্ধুসকল, ইউটিউব থাম্বনেল বনাবলৈ হ'লে প্ৰথমতে আমি প্লে' ষ্ট'ৰত যাব লাগিব। প্লে' ষ্ট'ৰত গৈ আমি চাৰ্চ কৰিব লাগিব পিক্সেল লেব। যিহেতু মই এপটো ইতিমধ্যে ডাউনলোড কৰি থোৱা আছে, গতিকে মই এইটো আৰু ইনষ্টল কৰাৰ প্ৰয়োজন বোধ কৰা নাই। গতিকে মই ডাইৰেক্ট পিক্সেল লেব এপছটো অ'পেন কৰিছোঁ। অ'পেন কৰাৰ পিছত মই ইয়াত দেখিবলৈ পাইছোঁ প্ৰথমতে ইয়াত 3 ডট আছে। 3 ডটত আমি চাব লাগিব। ইয়াত আছে ইউজ ইমেজ ফ্ৰম গেলেৰী, ফুল স্ক্ৰীণ, ইউজ ইমেজ ফ্ৰম কেমেৰা, এক্সপৰ্ট ইমেজ চাইজ। আমি এইবিলাক নেচাই ডাইৰেক্ট ইমেজ চাইজলৈ আহিব লাগিব। ইমেজ চাইজত আমি ইয়াত দেখিবলৈ পাইছোঁ কাষ্টম লিখা আছে। এই কাষ্টমটোত আমি অ'কে কৰিম। অ'কে কৰাৰ পিছত আমি যিহেতু ইউটিউব থাম্বনেল বনাম, গতিকে ইউটিউব থাম্বনেলটো বনাবলৈ হ'লে আমি ইউটিউব থাম্বনেলত অ'কে কৰিব লাগিব। অ'কে কৰি দিলোঁ। এতিয়া চালে আপোনালোকে আকৌ মই 3 ডটত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত আকৌ ইউজ ইমেজ ফ্ৰম গেলেৰী এইটো আকৌ অ'কে কৰিছোঁ। অ'কে কৰাৰ পিছত মই যিহেতু থাম্বনেলৰ কাৰণে ইমেজ এটা মোৰ আগতে বনাই থোৱা আছে, গতিকে ইমেজটো মই আপোনালোকক অ'কে কৰি দেখুৱাইছোঁ। অ'কে প্ৰেছত এইটো মই লৈ লৈছোঁ। লৈ লোৱাৰ পিছত মই ইয়াত টেক্সটটো লিখিম। টেক্সটটো লিখা হ'ব এনেদৰে। মই যিহেতু ইয়াত ইংলিছ আছিলে, ইংলিছৰ পৰা অসমীয়াত আনিম। অসমীয়াত আনি ইয়াত মই লিখিম 2, তাৰপিছত লিখিম মিনিটত 2 মিনিটত ইউটিউব, তাৰপিছত অ'কে কৰিম। অ'কে কৰাৰ পিছত মই ইয়াত আহিম, টেক্সট চাইজত আহিম। টেক্সট চাইজত অহাৰ পিছত মই এনেদৰে সৰু ডাঙৰ কৰি ল'ম। কৰাৰ পিছত অ'কে কৰি দিম। অ'কে দিয়াৰ পিছত মই কালাৰ দিম। কালাৰটো যিহেতু মোৰ এইটো কালাৰে পচন্দ, এইটো দিম। এইটো দিয়াৰ পিছত মই বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিম। বেকগ্ৰাউণ্ড চেঞ্জ কৰিবলৈ যাওঁতে মই এইটো ক'লা ৰংটো দিছোঁ। ক'লা ৰং দিয়াৰ পিছত মই আকৌ অ'কে কৰিম। অ'কে কৰাৰ পিছত আখৰৰ ষ্টাইলটো আমি ডাঙৰ সৰু কেনেকুৱা লাগে এইটো চাই কৰিব পাৰিম। ইয়াত যিহেতু ভালেকেইটা ইণ্টাৰফেচ দিয়া আছে অপশ্যন, তাৰে ভিতৰত এটা আমি চুইচ কৰিম। কৰাৰ পিছত আকৌ অ'কে কৰিম। অ'কে কৰাৰ পিছত দেখিলে আখৰটোৰ পৰিমাণ কেনেকুৱা হৈ গ'ল। আকৌ আমি বিট ক্লিক কৰিলোঁ। কৰাৰ পিছত আপোনালোকক আখৰটো কেনেকুৱা ষ্টাইলৰ লাগে সেইটো চাব পাৰে। এইটো হৈ গ'ল। ইয়াত আকৌ অ'কে কৰিলোঁ। অ'কে কৰাৰ পিছত আকৌ ইয়াত আছে ষ্ট্ৰ'কছ, শ্বেডো, ইনাৰ শ্বেডো। আপুনি ইয়াত যিকোনো ব্যৱহাৰ কৰিব পাৰে। মই ইমানটো ব্যৱহাৰ কৰা নাই। ডাইৰেক্ট মই 3D কোৱালিটিত আহিছোঁ। 3D অহাৰ পিছত মই এইটো এনেকুৱা অকণমান বেকা কৰি দিছোঁ। দিয়াৰ পিছত অ'কে কৰিছোঁ। অ'কে কৰাৰ পিছত আকৌ 3D টেক্সট কৰিছোঁ। 3D টেক্সট কৰিলে
এইটো ভাল লগা নাই, গতিকে মই আকৌ কেঞ্চেল কৰিম। আকৌ এইটোলৈ আহিম। এইটো এনেদৰে বনাই লৈছোঁ। হোৱাৰ পিছত আকৌ 3D লৈ আহিছোঁ। এইটোকে কৰি দিছোঁ, এনেদৰে দিছোঁ। দিয়াৰ পিছত এনেদৰে আমি কমা বঢ়া কৰি লৈছোঁ। এইটো হিচাপত ৰাখিছোঁ। আকৌ অ'কে কৰিম। অ'কে কৰাৰ পিছত 2 মানতে সামৰি দিলোঁ। আকৌ টেক্সটত আহিম, তাৰপিছত এডিটত যাম। এডিটত গৈ এইটো আমি আকৌ ইংৰাজী বনাই ল'ম। ইংৰাজীটোত আমি লিখিম থাম্বনেইল। তাৰপিছত আকৌ অ'কে কৰিম। অ'কে কৰাৰ পিছত ইয়াত আনি দিম। দিয়াৰ পিছত আমি টেক্সটৰ চাইজটো চাই ল'ম। এনেদৰে অ'কে কৰিম। তাৰপিছত কালাৰটো দিম। কেনেকুৱা কালাৰ লাগে আপোনালোক নিজে বাছি ল'ব। যিহেতু মই কালাৰটোকে দিছোঁ। এই কালাৰটো দিয়াৰ পিছত মই আকৌ বেকগ্ৰাউণ্ডটো চেঞ্জ কৰি দিম। বেকগ্ৰাউণ্ড চেঞ্জ কৰিলে মই ইয়াত এইটো দিলে ভাল লগা নাই, গতিকে এইটো কালাৰ দি চাইছোঁ, এইটোও ভাল লগা নাই। এইটোকে দিলেও ভাল লগা নাই, এইটো দিছোঁ। দিয়াৰ পিছত আকৌ অ'কে কৰিছোঁ। অ'কে কৰাৰ পিছত আমি এইটো যদি 3D কৰি ল'ব বিচাৰে কৰিব পাৰে। এনেদৰে অ'কে কৰিছোঁ। অ'কে কৰাৰ পিছত আকৌ টেক্সটত আহিছোঁ, এডিটত যাম। ইয়াত অসমীয়া চিলেক্ট কৰি ল'ম। কেনেকৈ বনাই, এইটো কৰি অ'কে কৰিম। অ'কে কৰিলোঁ। অ'কে কৰাৰ পিছত টেক্সটৰ চাইজটো চাইছোঁ, অলপ ডাঙৰকৈ বনাই লৈছোঁ। বনোৱাৰ পিছত এইটো এনেকৈ মিলাইছোঁ। টেক্সটটো হৈ গ'ল। কালাৰটো দিছোঁ আমি। অ'কে কৰিছোঁ। তাৰপিছত বেকগ্ৰাউণ্ডটো চেঞ্জ কৰি দিম। অ'কে কৰিলোঁ। অ'কে কৰাৰ পিছত এয়া হৈ গ'ল। তাৰপিছত আমি আকৌ যদি নিজৰ ফেচবুকৰ আৰু ইউটিউবৰ লগ'টো লগাব বিচাৰে তেতিয়াহ'লে লগাব পাৰে। মই লগাই দিছোঁ। অ'কে কৰিছোঁ। অ'কে কৰাৰ পিছত এনেদৰে সৰু কৰি চুকত দিছোঁ। দিয়াৰ পিছত এইটো অ'কে কৰিছোঁ। আকৌ এই প্লাছ চিনটোত আকৌ গৈছোঁ, গৈ পিনি আকৌ ফৰ্ম গেলেৰীত চাইছোঁ। চাই পিনি তাত এইটো ল'ব নিছোঁ। এইটো সৰু কৰিছোঁ আকাৰত কৰি তলত দিছোঁ।
দিয়াৰ পিছত আকৌ টেক্সটত আহিছোঁ। টেক্সটত গৈ লিখিম, এইটো অসমীয়া হৈ আছে, ইংৰাজী লিখিম। ইয়াত লিখিম আমি প্লিজ লাইক, কমেণ্ট, ছাবস্ক্ৰাইব ৰঞ্জিত বৰ্মন চেনেল। এনেদৰে লিখি এইটো ইয়াত প্ৰেছ কৰি দিম। ইয়াৰ আখৰখিনি ডাঙৰ হৈ আছে, সেইটো কাৰণে অলপ সৰুলৈ আনিছোঁ। এনেদৰে দিছোঁ। এইটো দিয়াৰ প্ৰয়োজন নাই, এইটো কালাৰ কৰিম। আকৌ বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিম এইটোৰ। অ'কে কৰি দিছোঁ। আকৌ আখৰৰ ষ্টাইলটো অলপ ডাঙৰ কৰি দিছোঁ। আখৰটো অলপ বেকা কৰি দিছোঁ। এনেদৰে হোৱাৰ পিছত এয়া আমি ইউটিউব থাম্বনেইলটো বনাই পেলালোঁ। এনেদৰে ইউটিউব থাম্বনেইলটো বনাই তাৰপিছত ওপৰত দেখিছে, ইয়াত গৈ এইটোত অ'কে কৰক। অ'কে কৰাৰ পিছত ছেভ এজ ইমেজ বুলি লিখা আছে, ইয়াত গৈ আপুনি ছেভ কৰক। ইয়াত আপুনি ছেভ কৰক, ছেভ টু গেলেৰী, এইটো ছেভ হৈ গ'ল। এনেদৰে ইউটিউব থাম্বনেইল বনায়।